মোৰ 1 লিটাৰ গাখীৰৰ কিমান কেইটা পেৰা ওলাল, নিশ্চয় আপোনালোকে দেখি আপোনালোকেও বনাব এনেদৰে। আৰু নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, ডিম্পী ডায়েৰী চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক বনাই দেখুৱাম একেবাৰে দোকানৰ দৰে গাখীৰৰ পেৰা, ঘৰতে তেনেই সহজতে কম খৰচতে। বলকচোন তেন্তে পলম নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ, কেনেকৈনো কম খৰচতে গাখীৰৰ পেৰা বনাওঁ বলক। পেৰাৰ বাবে প্ৰয়োজনীয় বস্তুখিনি মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ। মই যিহেতুকে গাখীৰৰ পেৰা বনাম, গতিকে এই দুটা মই আমূল তাজা লৈছোঁ, 1/2 লিটাৰৰ 2টা আমূল তাজা লৈছোঁ। সেই অনুপাতে মই এয়া চেনি লৈছোঁ 1/2 কেজি, লগতে এয়া হৈছে এইখিনি লং আৰু ইলাচি গুড়ি। মই এইখিনি বস্তু ব্যৱহাৰ কৰিয়ে আজিৰ পেৰাকেইটা বনাম। মই ঘিউ ব্যৱহাৰ নকৰোঁ, আপোনালোকে ইচ্ছা কৰিলে ঘিউ ব্যৱহাৰ কৰিবও পাৰে। গতিকে এতিয়া এই গাখীৰখিনি মই গেছত তুলি দিম, বলকচোন। এয়া গেছত কেৰাহী পাতি দিছোঁ, এতিয়া মই ইয়াতে গাখীৰখিনি দি দিম। কৈছোঁৱে মই 1/2 লিটাৰৰ 2টা পেকেট লৈছোঁ। সেই অনুপাতে মই 1/2 কেজি চেনি ব্যৱহাৰ কৰিম। আপোনালোকে গাখীৰৰ অনুপাতে চেনিটো ব্যৱহাৰ কৰিব। যদিহে আপোনালোকে 2 লিটাৰ গাখীৰৰ পেৰা বনায়, তেন্তে আপোনালোকে চেনি 1 কেজি ল'ব লাগিব, তেতিয়া পেৰাটো খুব সুন্দৰ হ'ব। এয়া মই এইখিনি ব্যৱহাৰ কৰিছোঁ, আৰু মই ইয়াতে এতিয়াতে লং আৰু ইলাচি গুড়িখিনি দি দিম, তেতিয়া সুন্দৰ গোন্ধ এটা আহিব। গেছটো এতিয়া আমি হাই ফ্লেমতে ৰাখিছোঁ, পিছলৈ ল' কৰিব লাগিব। এতিয়া এইখিনি আমি এনেদৰে লৰাই থাকিম উতলা পৰ্যন্ত। আমি এনেকৈ গাখীৰখিনি একেৰাহে লৰাই থাকিব লাগিব। আচলতে এই পেৰাটো এনেকৈ গাখীৰখিনি লৰোৱাৰ ওপৰতে নিৰ্ভৰ কৰে কিমান সুন্দৰ পেৰা আমাৰ তৈয়াৰ হ'ব। এনেদৰে আমি লৰাই থাকিব লাগিব হমি নোযোৱা পৰ্যন্ত। খুবেই সুন্দৰ হয় এনেকৈ পেৰা বনালে, আপোনালোকে চাই থাকক, নিশ্চয় বুজিব পাৰিব। কিছুমান বস্তু আমি ঘৰত নিজৰ হাতেৰে তৈয়াৰ কৰি খাব পালে আচলতে খুবেই ভাল লাগে। দোকানততো পোৱাই যায় সকলো বস্তু, কিন্তু নিজ হাতেৰে বনাই খোৱাৰ আমেজেই সুকীয়া, নহয় জানো? আপোনালোকে মোৰ ভিডিঅ'সমূহ ইমান সুন্দৰকৈ আঁকোৱালি লৈছে, ইমান মৰম দিছে, ইমান কম দিনৰ ভিতৰত খুবেই ভাল লাগিছে। এতিয়ালৈ যদি ডিম্পী ডায়েৰী পেজটি ফ'ল' কৰা নাই, ফ'ল' কৰিব। মই এনেকুৱা ধৰণৰ সহজ সহজ ৰেচিপি আপোনালোকৰ মাজলৈ আনি থাকিম। আৰু ইউটিউবতো মই ডিম্পী ডায়েৰী বুলি আছোঁ, আপোনালোকে ইচ্ছা কৰিলে চাব পাৰে। এয়া চাওক, গাখীৰখিনি উতলা পৰ্যন্ত আমি এনেকৈ লৰাই থাকিম। মই মাজে মাজে স্কিপ কৰি দিম, যিহেতুকে আপোনালোকে এইখিনি পৰ্যায় ধৰিব পাৰিবই। আৰু এটা কথা, এই পেৰাটো বনাওঁতে আপোনালোকে এখন সুন্দৰ চফা কেৰাহী ল'ব। আচলতে ক'লা কেৰাহী হ'লে, বনোৱা পাত্ৰটো যদি ক'লা হয়, তেন্তে পেৰাকেইটা একদম পাৰফেক্ট বগা বগা নহ'ব, ৰঙচুৱা ধৰণৰ হ'ব। সেইকাৰণে আপোনালোকে সেইটো কথা লক্ষ্য ৰাখিব এই পেৰাকেইটা বনাওঁতে, যাতে বনোৱা পাত্ৰটো একদম সুন্দৰ পৰিষ্কাৰ হয়। বাকী বস্তু বনাওঁতে ইমান কথা নাই, কিন্তু নাৰিকলৰ লাড়ু বা পেৰা এনেকুৱা ধৰণৰ বস্তু বনাওঁতে আমি কেৰাহীটো একেবাৰে পৰিষ্কাৰ ধৰণৰ ল'ব লাগে, তেতিয়া বস্তুকেইটা খুব সুন্দৰ হয়। এয়া চাওক, উতলি আছে, আমাৰ কমি কমি আহি আছে। এনেকৈ আমি সুন্দৰকৈ লৰাম। এনেদৰে আমি একেৰাহে লৰাই থাকিব লাগিব। নিশ্চয় আপোনালোকে গম পাইছে, খুব সুন্দৰ, একদম দোকানৰ দৰে পেৰা বনাবলৈ মই আজি চেষ্টা কৰিম আপোনালোকৰ সন্মুখত মাথোঁ গাখীৰেৰে। নাজানো কিমান দূৰ পাৰফেক্ট হয় বা কিমান
দেখিবলৈ সুন্দৰ হয়, তথাপিতো চেষ্টা কৰিম বনাবলৈ। আগতে মাজে মাজে বনোৱা হয়, কিন্তু ভিডিঅ' বনোৱা নাছিলোঁ। খুবেই সুন্দৰ হৈছিল আগতেও। আমি কোনটো পৰ্যায়ত নমাব লাগে সেই বস্তুটো লক্ষ্য ৰাখিলে পেৰাকেইটা খুবেই সুন্দৰ হয়। আচলতে খুব কম পেৰা ওলায় আধা লিটাৰ গাখীৰ বা 1 লিটাৰ গাখীৰৰ, সেইবাবে আচলতে পেৰাৰ দাম বজাৰত বেছি। গতিকে ঘৰতো বনালে কিছু লাভ হয়, নোহোৱা নহয়। যদিও অকণমান কষ্ট হয়, তথাপিও নিজ হাতেৰে বনাই খোৱাৰ আমেজেই সুকীয়া ক'লোৱেই। এয়া চাওক, এতিয়া ইতিমধ্যে এইখিনি সুন্দৰকৈ গা ধুই আহি আছে, নিশ্চয় অনুমান কৰিছে। এনেকৈ আমি উতলি উতলি কমাব লাগিব। যেতিয়া কমিব তাৰপিছত মই আপোনালোকক দেখুৱাই যাম। এতিয়া অকণমান স্কিপ কৰোঁ আপোনালোকৰ মাজত, নহ'লে ভিডিঅ'টি বহুত দীঘলীয়া হ'ব আৰু আপোনালোকেও আমনি পাব। এয়া উতলি উতলি আমাৰ এইটো পৰ্যায় পাইছে আৰু 1 লিটাৰ গাখীৰৰ পৰা ইমানটো অকণ হ'ল। আৰু যথেষ্ট কমিব লাগিব। আপোনালোকে যিসকলে পেৰা বনাব জানে জানে, আৰু নজনাসকলৰ সুবিধাৰ বাবে আজিৰ ভিডিঅ'টি মই বনাইছোঁ। এনেকৈ আপোনালোকে লৰাই থাকিব। এয়া চাওক, উতলি উতলি ইমানটো পৰ্যায় আমাৰ পাইছে। আৰু অকণমান কমিলে আমি ইয়াতে চেনি ব্যৱহাৰ কৰিম। চাই থাকক আপোনালোকে। এইখিনি ইতিমধ্যে আমাৰ এইটো পৰ্যায় পাইছে। গেছটো চিমত ৰাখিব, নহ'লে জ্বলি যাব। আৰু এতিয়া এইখিনি একেৰাহে এনেকৈ লৰাই থাকিব লাগিব। অকণমান পিছত মই এতিয়া ইয়াতে চেনি ব্যৱহাৰ কৰিম। চাওক, নিশ্চয় অনুমান কৰিছে কোনটো পৰ্যায় পাইছে। সুন্দৰকৈ ইতিমধ্যে কমি আহিছে গাখীৰখিনি। এতিয়া মই ইয়াতে চেনিখিনি দি দিম। এয়া চেনিখিনি মই দি দিলোঁ। কৈছোঁৱে মই ইয়াতে 1/2 কেজি চেনি ব্যৱহাৰ কৰিছোঁ 1 লিটাৰ গাখীৰত। আপোনালোকে গাখীৰ অনুপাতে চেনিটো ব্যৱহাৰ কৰিব। এয়া চেনিটো দি পেলাই পুনৰ আমি এনেকৈ লৰাম। কৈছোঁৱে লৰোৱাৰ ওপৰতে আচলতে পেৰাটো ডিপেণ্ড কৰিব কিমান সুন্দৰ হ'ব। এতিয়া আমি পুনৰ এনেকৈ কিছু সময় লৰাম। এয়া চাওক, চেনিখিনি দিয়াৰ পিছত আমি কিছু সময় এনেকৈ লৰাব লাগিব। আকৌ কৈছোঁ গেছটো একেবাৰে কমাই ৰাখিব। নিশ্চয় অনুমান কৰিব পাৰিছে। এয়া চাওক, কেতিয়া নমাব লাগিব মই আপোনালোকক জনাম। এনেকৈ এতিয়া লৰাই থাকিব লাগিব। চাওক কিমান সুন্দৰ হৈছে। কাষত লাগিব নিদিব, নহ'লে এনেই যাব অথলে। এনেকৈ সঘনাই লৰাই থাকিব লাগিব। ইতিমধ্যে আমাৰ হোৱাৰ পথত হৈছে আৰু পেৰাখিনি। চাওক কিমান সুন্দৰ হৈছে। সাৱধানে থাকিব, নহ'লে গাছ ছিটিকি পৰিবও পাৰে। চাওক, আপোনালোকে অনুমান কৰিব পাৰিছে কোনটো পৰ্যায় আহি পাইছে। আপোনালোকেও এনেদৰে বনাব, কেনেকুৱা পাই জনাব। নমাব আৰু হ'ব আমাৰ ইতিমধ্যে। সেয়া চাওক, একেবাৰে দোকানৰ দৰে পেৰা আজি আপোনালোকক বনাই দেখুৱাম।
আৰু অকণমান পিছতে আমি এইখিনি নমাব পৰা হ'বগৈ। এয়া চাওক, এতিয়া এইখিনি আমি নমাম। এতিয়া নমাই লৈ আপোনালোকক দেখুৱাই আছোঁ। নিজে নিজে এইখিনি গোট মাৰিব, আপোনালোকে চিন্তা কৰিব নালাগে। গেছটো নমোৱাৰ পিছত এয়া চাওক কিমান ডাঠ হৈছে। এইখিনি নমোৱাৰ পিছত গেছটো নমাই অকণমান লৰাম, তাৰপিছতে আমাৰ গোট মাৰি যাব। এয়া চাওক, গেছটো মই ইতিমধ্যে নমাই দিছোঁ। নমাই পেলাই এইখিনি এনেদৰে অকণমান সময় লৰাইছোঁ। এতিয়া মই সুন্দৰকৈ থাল এখনত নমাই ল'ম। এইখিনি ইতিমধ্যে মই নমাই ল'লোঁ সুন্দৰকৈ কেৰাহীৰ পৰা। এয়া চাওক, এয়া এইখিনি মই নমাই ল'লোঁ এতিয়া ইতিমধ্যে। এতিয়া এইখিনি অকণমান ঠাণ্ডা হ'ব দিম, নহ'লে বৰ দিগদাৰ বনাবলৈ। গতিকে অকণমান ঠাণ্ডা হোৱাৰ পিছত আমি পেৰাটো বনাম। একেধৰণে মই গোটেইকেইটা পেৰা বনাই যাম নিজৰ নিজৰ শ্বেপত। আপোনালোকে যেনেকুৱাকৈ বনাব বিচাৰে তেনেকুৱাকৈ, সৰুকৈ বনালে সৰুকৈ বনাব পাৰে, ডাঙৰকৈ বনালে ডাঙৰকৈ বনাব পাৰে। আপোনালোকে সৰুকৈ বনালে সৰুকৈ বনাব পাৰে, ডাঙৰকৈ বনালে ডাঙৰকৈ বনাব পাৰে। মই গোটেইকেইটা এনেকৈ বনাই যাম। আশা কৰোঁ ভিডিঅ'টি আপোনালোকে ভাল পালে। আজিৰ কেনেকুৱা পালে কমেণ্ট বক্সত জনাব। যদিহে ভাল লাগিলে তেন্তে অনুগ্ৰহ কৰি ডিম্পী ডায়েৰী পেজটি ফ'ল' কৰিব। লগতে ইউটিউবত মই ডিম্পী ডায়েৰী বুলি আছোঁ, আপোনালোকে ভিডিঅ'সমূহ চাব পাৰে। এয়া চাওক মোৰ এক লিটাৰ গাখীৰৰ কিমান কেইটা পেৰা ওলাল, নিশ্চয় আপোনালোকে দেখিব পাইছে। আশা কৰোঁ ভিডিঅ'টি আপোনালোকে ভাল পালে। আজিৰ এনেদৰে পেৰা বনাই খাব, লগতে কেনেকুৱা পালে জনাব। ভিডিঅ'টি চাওক কিমান সুন্দৰ হৈছে। এয়া চাওক মোৰ দোকানৰ দৰে পেৰা ৰেডি হৈ গ'ল, নহয়নে? তেনে সহজ বনাবলৈ কিমান সুন্দৰ হৈছে চাওক। খমখমীয়া, একদম টান হৈছে, কি সুন্দৰ, দোকানৰ দৰে একদম। 80 টকা খৰচ কৰি পেলাই 400 টকাৰ পেৰা তৈয়াৰ কৰিলোঁ চাওক, কিমান সুন্দৰ। আপোনালোকেও বনাব এনেদৰে, আৰু কেনেকুৱা পালে মোক কমেণ্ট বক্সত জনাব। আৰু এতিয়ালৈ যদি ডিম্পী ডায়েৰী পেজটি ফ'ল' কৰা নাই, অনুগ্ৰহ কৰি পেজটি ফ'ল' কৰিব। মই এনেকুৱা ধৰণৰ সহজ সহজ ৰেচিপি ভিডিঅ' আপোনালোকৰ মাজত আগবঢ়াই যাম।